কেতিয়া কেনে ধৰণে মৃত্যু হয় কোনেও গম নাপায়। প্ৰত্যেকৰে আবেগ অনুভূতি আছে, গতিকে সকলোৱে আজি আচলতে যথেষ্ট আবেগিক হৈ আছে। ছাত্ৰজন যিহেতু বেদ বিদ্যালয়ৰ ছাত্ৰ আছিলে আৰু কালি অষ্টমী তিথি আছিলে, গতিকে কালি স্কুল বন্ধ আছিলে, সেই সময়ত যে তেওঁ যে আচলতে তাত বগাবলৈ যাব সেইটো কোনেও আচলতে চিন্তা কৰা নাছিল, কিন্তু হৈ গ'ল। আৰু যি মুহূৰ্ততে আমি গম পাইছোঁ সেই মুহূৰ্ততে আমি চিকিৎসাৰ ব্যৱস্থা কৰিছোঁ আৰু সম্পূৰ্ণ চিকিৎসালয় পোৱালৈকে ল'ৰা মানে ঠিকেই আছে। তাৰপিছত তেওঁ আচলতে মৃত্যুবৰণ কৰিছে, গতিকে আমি তেওঁ মৃতদেহিয়ানমাৰ সদগতি কামনা কৰি বিদ্যালয়তো আজি আমি মানে সভা আয়োজন কৰিছোঁ আৰু তেওঁলোকৰ গৃহস্থ ঘৰটো আমাৰ যিখিনি আচলতে শোকবাৰ্তা হিচাপে আমি তেওঁলোকক এটা আমাৰ মানৱীয়তা দৃষ্টিভংগীৰে যিখিনি কৰিব লাগে সেইখিনি আমি সাধন কৰিবৰ কাৰণে আহিলোঁ। গতিকে বাকী তেখেতসকল আৱেগিক হৈ আছে, গতিকে সেইখিনিক লৈ পেলাই আমি মানে কোনো ধৰণৰ আমাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলগীয়া কথা নাই, যিহেতু মানুহ সদায় আৱেগিক হয়েই। এইখিনিতে কথা হ'ল কি, মানুহক খুব দুখীয়া মানুহ, আপোনালোকে কিবা ক্ষতিপূৰণ বুলি নহয়, আচলতে আমি আমাৰো আচলতে আমিও সিমান ব্যৱস্থাপন্ন ব্যক্তি নহয়, তথাপিও আমি যি পাৰোঁ তেওঁলোকৰ কাজকৰ্ম ইত্যাদিত আমি কেনেধৰণে সহায় সহযোগিতা আগবঢ়াব লাগে বা কি কৰিব লাগে আমি এইখিনি কৰিম। আৰু মানে আজি আহিছোঁতো নহয়, আচলতে আমি তেওঁলোকৰ খা খবৰ ৰাখিম, আমি ল'ম খা খবৰ, আমাৰ পণ্ডিতসকলো আহিব, আচাৰ্যসকলো আহিব। কিন্তু আচলতে কি হয়, মানুহে পটককৈ আৱেগ অনুভূতিৰ মাধ্যমেদি কোনোবাই কিবা ব্যক্ত কৰিব পাৰে, যিটো বস্তু চিৰন্তন সত্য তাক কোনেও আচলতে বাধা দিব নোৱাৰে। আচলতে আপোনালোকৰ সংস্কৃত বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকল সুৰক্ষিত নহয় নেকি? মানে সুৰক্ষিত, যিহেতু পণ্ডিতসকলৰ লগতে থাকে, তিনিজন পণ্ডিত থাকে, প্ৰতিজন পণ্ডিতে মানে তিনিমাহকে চোৱাৰ এটা আমাৰ মানে হেৰি, কৰোণালৈকে আমাৰ আচলতে ৱাৰ্ডেন আছিলে, কৰোণাৰ পিছত যেতিয়া স্কুল বন্ধ হৈ গ'ল তেতিয়া ৱাৰ্ডেন আমি আচলতে বন্ধ কৰি দিব লগা হ'ল। বন্ধ কৰি দিয়াৰ পিছত আমি আৰু এটা ব্যৱস্থা হ'ল যে পুৱাৰ পৰা গধূলিলৈকে পোৱাৰ পৰলৈকে এজন এজন পণ্ডিতে তিনিমাহকৈ প্ৰত্যেকজন ষ্টুডেণ্টক লক্ষ্য ৰাখিব।